নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি ডিসেম্বৰৰ 13 তাৰিখ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এজন শিক্ষকৰ কুচৰিত্ৰ দেখিলে আপুনিও লজ্জিত হ'ব লম্পট শিক্ষকজনৰ নাম হৈছে অধৰ দেউৰী লম্পট শিক্ষকে হাতত ধৰে ছাত্ৰীৰ ওপৰত দলিয়ায় চক পেন্সিল লম্পট শিক্ষকজনে ছাত্ৰীক প্ৰশ্ন কৰে ৰাতি অকলে খোৱা নেকি শিক্ষকতাৰ বৃত্তিক কলংকিত কৰিছে এইজন লম্পট শিক্ষক অধৰ দেউৰীয়ে 13 গৰাকী ছাত্ৰীক অশালীন আচৰণ শিক্ষকজনৰ ছাত্ৰীক অশালীন আচৰণ কৰে এজন শিক্ষকে খুদ হাইস্কুলৰ শিক্ষকৰ বলি হৈছে 13 গৰাকীকৈ ছাত্ৰী কুমাৰীকাটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এক চাঞ্চল্যকৰ পৰিৱেশৰ সৃষ্টি হৈছে দীৰ্ঘদিন ধৰি বিদ্যালয় চৌহদতে অশ্লীল আচৰণ চলাই গৈছিল লম্পট শিক্ষকজনে অধৰ দেউৰী নামৰ শিক্ষকজনৰ বিৰুদ্ধে এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই কাণ্ডৰ বিষয়ে এতিয়া মুখ খুলিছে বহু ছাত্ৰীয়ে আজি ৰাতিপুৱাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দাখিল কৰা মানহানি গোচৰৰ সন্দৰ্ভত সকাহ পোৱা নাই আম আদমি পাৰ্টিৰ জ্যেষ্ঠ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া মানহানিৰ গোচৰ বাতিল কৰিবলৈ সিসোদিয়াৰ আবেদনৰ শুনানি গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছে উচ্চতম ন্যায়ালয়ে ইয়াৰ পিছতে উচ্চতম ন্যায়ালয়ৰ পৰা আবেদন প্ৰত্যাহাৰ কৰে মনীষ সিসোদিয়াই দৰাচলতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ বিৰুদ্ধে দাখিল কৰা ফৌজদাৰী মানহানিৰ গোচৰ বাতিল কৰিবলৈ মনীষ সিসোদিয়াই দাখিল কৰা আবেদনৰ শুনানি গ্ৰহণ কৰে উচ্চতম ন্যায়ালয়ে উল্লেখযোগ্য যে কোভিডৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ পৰিয়ালৰ কোম্পানীক পিপি কিটৰ টিকা দিয়া বুলি অভিযোগ তোলাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সিসোদিয়াৰ বিৰুদ্ধে ফৌজদাৰী মানহানিৰ গোচৰ ৰুজু কৰিছিল দিল্লীত সংবাদমেলৰ জৰিয়তে আপ নেতাগৰাকীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ পত্নীয়ে পিপি কিটৰ কেলেংকাৰী সংগঠিত কৰাৰ অভিযোগ তুলি ইয়াৰ উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছিল এই অভিযোগৰ পিছতে কামৰূপ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত সিসোদিয়াৰ বিৰুদ্ধে ফৌজদাৰী মানহানিৰ গোচৰ ৰুজু কৰিছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ইতিমধ্যে সিসোদিয়াৰ আবেদন নাকচ কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই সিদ্ধান্তক উচ্চতম ন্যায়ালয়ত প্ৰত্যাহ্বান জনাইছিল সিসোদিয়াই আজি ৰাতিপুৱাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে অৰুণাচল প্ৰদেশৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাত ভাৰত আৰু চীনা সৈন্যৰ মাজত পুনৰ এবাৰ সংঘৰ্ষ হোৱাৰ খবৰ আহিছে ৰাষ্ট্ৰীয় সংবাদ সংস্থা এনআইৰ তথ্য অনুসৰি যোৱা 9 ডিচেম্বৰৰ নিশা টাৱাং ছেক্টৰত দুইখন দেশৰ সেনাৰ মাজত সংঘৰ্ষ সংঘটিত হৈছিল এই সংঘৰ্ষত দুইখন দেশৰ কিছু সৈন্য সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছিল অৱশ্য সংঘৰ্ষৰ পিছতে সীমান্তত যাতে শান্তি সম্প্ৰীতি অব্যাহত থাকে তাৰ বাবে ভাৰতীয় কামাণ্ডাৰে চীনৰ কামাণ্ডাৰৰ লগত ফ্লেগ মিটিং কৰিছে সংবাদ সংস্থাই এই তথ্য প্ৰকাশ কৰিছে যদিও এতিয়ালৈকে ভাৰতীয় সেনাৰ তৰফৰ পৰা আনুষ্ঠানিক প্ৰতিক্ৰিয়া প্ৰকাশ হোৱা নাই এনআইএ প্ৰকাশ কৰা অনুসৰি 9 ডিচেম্বৰৰ নিশা চীনৰ পিপুলছ লিবাৰেশ্যন আৰ্মিয়ে ভাৰতীয় ভূমিত প্ৰৱেশৰ চেষ্টা চলাইছিল চীনা সৈন্যৰ এই পদক্ষেপক ভাৰতীয় সেনাই বাধা দিয়াত দুইখন দেশৰ সৈন্যৰ মাজত হতাহতিৰ সৃষ্টি হৈছে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰ হৈছে সকলোকে আচৰিত কৰি তুলিব পৰা এক চিচিটিভি ফুটেজ পোহৰলৈ আহিছে ভিডিঅ'টোত এটা চুৰৰ দলে ইণ্ডাষ্ট্ৰিয়েল ইউনিট এটাৰ পৰা কোটি টকাৰ বিলাসী বাহন চুৰি কৰি লৈ যোৱা দেখা পোৱা গৈছে এখন দুখন নহয় চুৰৰ দলটোৱে 5খনকৈ বিলাসী বাহন চুৰি কৰিছে এই বাহনসমূহৰ মূল্য
প্ৰায় 7 কোটি হ'ব বুলি জানিব পৰা গৈছে। ইণ্ডাষ্ট্ৰিয়েল ইউনিটৰ গেট ভাঙি চোৰৰ দলটোৱে ভিতৰত প্ৰৱেশ কৰি তাৰ পৰা গাড়ী চুৰি কৰি লৈ গৈছে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা মধ্যপ্ৰদেশৰ প্ৰাক্তন মন্ত্ৰী ৰাজা পাটেৰিয়াৰ এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে, য'ত তেওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সন্দৰ্ভত কৰা এক মন্তব্যই দেশজুৰি যথেষ্ট বিতৰ্কৰ সূচনা কৰিছে। পাটেৰিয়াই কৰ্মীসকলক কোৱা দেখা যায় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচন শেষ কৰি দিব। প্ৰধানমন্ত্ৰী মোদীয়ে ধৰ্ম, জাতি, ভাষাৰ ভিত্তিত বিভাজন কৰিব। দলিত, জনজাতি আৰু সংখ্যালঘুৰ জীৱন বিপদত। সংবিধান ৰক্ষা কৰিবলৈ হ'লে প্ৰধানমন্ত্ৰী মোদীক হত্যা কৰিবলৈ সাজু থাকক। অৱশ্য ইয়াৰ পিছত ৰাজা পাটেৰিয়াই ভিডিঅ'টোত কোৱা হত্যা শব্দটোক পৰাজয় সংজ্ঞা দিয়ে আৰু কয় যে হত্যাৰ অৰ্থ হ'ল পৰাজয়। বৰ্তমান ভাইৰেল হোৱা ভিডিঅ'টো পান্না জিলাৰ পুৱাইৰ বুলি জানিব পৰা গৈছে। ৰাজা পাটেৰিয়াৰ এই মন্তব্যক লৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু তেওঁ এই মন্তব্যক তীব্ৰভাৱে গৰিহণা দিছে। ভাৰত জোড়ো যাত্ৰাৰ প্ৰকৃত বাস্তৱতা পোহৰলৈ আহিছে বুলি মুখ্যমন্ত্ৰী চৌহানে উল্লেখ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জনসাধাৰণৰ অন্তৰত বাস কৰে বুলি তেওঁ লগতে কৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে কংগ্ৰেছ দলে তেওঁৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে কাৰণে কংগ্ৰেছ দলৰ এজন নেতাই মোদীক হত্যা কৰাৰ কথা কৈছে। উল্লেখযোগ্য যে কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে আৰু আইনে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব বুলি কয় চৌহানে। পৰৱৰ্তী খবৰ হৈছে নিশা প্ৰেয়সীক লগ কৰিবলৈ আহি ৰাইজৰ ভয়ত কোৱাত জঁপিয়ালে এজন প্ৰেমিকে আৰু তাৰ পিছত যি হ'ল সেয়া দেখিলে আপুনিও আচৰিত হ'ব। নিশা গোপনে প্ৰেয়সীক লগ কৰিবলৈ গৈ ভয়ংকৰ দশা হ'ল এজন প্ৰেমিকৰ। প্ৰেয়সীৰ পৰিয়াল আৰু ৰাইজৰ ভয়ত পলাবলৈ লৈ কোৱাত পৰিল এজন প্ৰেমিক যুৱক। এই ঘটনা সংঘটিত হৈছে বিহাৰৰ চপৰা জিলাত। 25 বছৰীয়া প্ৰেমিকে 22 বছৰীয়া প্ৰেমিকাক লগ কৰিবলৈ আহি অৱশেষত বহিবলগীয়া হ'ল বিয়াত। ঘটনাৰ বিৱৰণী অনুসৰি গাৰ্খা আৰক্ষী থানা এলেকাৰ তেলপাৰা নিবাসী মুন্না কুমাৰ আৰু মতিৰাজপুৰৰ সুনী কুমাৰীৰ মাজত 4 বছৰ ধৰি আছিল প্ৰেমৰ সম্পৰ্ক। শুকুৰবাৰে নিশা মুন্নাই গোপনে মতিৰাজপুৰলৈ প্ৰেয়সীক লগ কৰিবলৈ আহোঁতেই সুনীৰ পৰিয়াল আৰু একাংশ ৰাইজে যুৱকজনক দেখা পাইছিল আৰু তাৰ পিছতে গণপ্ৰহাৰৰ ভয়ত পলাবলৈ চেষ্টা চলায় মুন্নাই। কিন্তু পলাবলৈ কোনো সুৰঙা বিচাৰি নাপাই অৱশেষত উপায়ন্তৰ হৈ কাষৰ এটা কুৱাতেই জঁপিয়াই পেলালে যুৱকজনে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰ হৈছে চলি আছে সংসদৰ শীতকালীন অধিৱেশনৰ মাজতে সোমবাৰে বিৰোধীয়ে ডলাৰৰ বিপৰীতে টকাৰ মূল্য নিম্নগামী হোৱাৰ বিষয়ে প্ৰশ্ন উত্থাপন কৰিছে। এই প্ৰশ্নৰে উত্তৰ দিবলৈ গৈ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কয় দেশৰ বৰ্ধিত অৰ্থনীতিক লৈ ঈৰ্ষা কৰিছে কংগ্ৰেছে। কংগ্ৰেছ সাংসদ ৰেৱনাথ ৰেড্ডীয়ে প্ৰশ্নোত্তৰ কালত প্ৰশ্ন উত্থাপন কৰি কয় কেন্দ্ৰ কেৱল চৰকাৰ বচাবলৈ চিন্তিত। টকাৰ মূল্য ধাৰাবাহিকভাৱে হ্ৰাস পাই আছে, ইয়াক লৈ কোনো চিন্তিত নহয়। তেওঁ কয় কংগ্ৰেছ চৰকাৰৰ সময়ত যেতিয়া ডলাৰৰ বিপৰীতে টকাৰ মূল্য ৬৬ টকা আছিল সেই সময়ত বিজেপিয়ে কংগ্ৰেছক টকাৰ ICUলৈ লৈ যোৱা বুলি সমালোচনা কৰিছিল। তেওঁ কয় এতিয়া দুটা পথেই বাকী আছে, ICUৰ পৰা সুস্থ কৰি টকাক ঘৰলৈ ঘূৰাই অনা বা ICUৰ পৰা চিধাই মৃত্যুৰ পথলৈ যোৱা। তেওঁ বিত্তমন্ত্ৰীক উদ্দেশ্যি প্ৰশ্ন কৰি কয় টকাক সুস্থ কৰি ঘৰলৈ ঘূৰাই অনাৰ কিবা পৰিকল্পনা আছে নেকি? কংগ্ৰেছ সাংসদগৰাকীৰ এই তীক্ষ্ণ বাক্যবান আৰু প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ মন্ত্ৰী নিৰ্মলা সীতাৰমণে কয় কংগ্ৰেছৰ সময়ত কেৱল টকাই নহয় সমগ্ৰ অৰ্থনীতি ICUলৈ গৈছিল। কৰোনা মহামাৰী, ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ পাছতো ভাৰতৰ অৰ্থনীতি আজি বৃদ্ধি পাইছে। বৰ্ধিত অৰ্থনীতিয়ে সংসদত বহি থকা কিছুমান লোকৰ বাবে
বিৰক্তি আৰু সমস্যাৰ সৃষ্টি কৰিছে তেওঁ কয় বৰ্ধিত অৰ্থনীতিৰ বাবে আমি গৌৰৱান্বিতহে হ'ব লাগে উপহাস কৰিব নালাগে